নমস্কাৰ ফ্ৰেণ্ড, এবিচিৰ পৰা আপোনালোকক দেখুৱাই আছোঁ আজি গুৱাহাটী GMC মেডিকেল হস্পিটেল। চাই থাকক আপোনালোকে। আমি চিধাই এই ভাঙাগড়ৰ পৰা গৈ আছোঁ। আপোনালোকে ব্ৰিজৰ তলেদিও যাব পাৰে, মই ওপৰেদি যাম। আপোনালোকে চাই থাকিব ভিডিঅ'টো একদম শেষলৈ। যিসকল ভাইয়ে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, নতুনকৈ চাই আছে, আপোনালোকক প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, লগতে লাইক শ্বেয়াৰ কমেণ্ট কৰিব। চাওক, এতিয়া ওপৰেদি গৈ আছোঁ। আপোনালোকে তলেদি আহিলে এইখন নেমকেয়াৰ হস্পিটেল এইপিনেও পাব, আপোনালোকে GMC যোৱা চাইডৰ সেইপিনেও পাব নেমকেয়াৰ হস্পিটেল। আমি এতিয়া লেফ্ট টাৰ্ণিং লৈ ল'ম। আপোনালোকে মোৰ ভিডিঅ'বোৰ চাই বহুত ধন্যবাদ। এইখনৰ নেমকেয়াৰ হস্পিটেল আছে। আপোনালোকে তলেদি আহিলে আমি ওপৰেদি যাম, চিধা গৈ থাকিম। আপোনালোকক কি দেখুৱাব পাৰোঁ চাই থাকক। মোৰ ভিডিঅ'ত আপোনালোকে ভিডিঅ'বোৰ চাই ভাল লাগে নে কমেণ্ট কৰিব নিশ্চয়। এইখন নেমকেয়াৰ হস্পিটেল আছে এইপিনে লেফ্ট চাইডে। আমি চিধাই যাই থাকিম এতিয়া। অকণমান ভিতৰলৈ যোৱাৰ চেষ্টা কৰিম GMCৰ। আপোনালোকক ভিতৰলৈ মই যিহেতুকে আপোনালোকক মেইন ৰোডবিলাকেই দেখুৱাওঁ, তাৰ কাৰণে ভিতৰলৈ অকণমান লৈ দেখুৱাম আপোনালোকক। GMCত চাওক মানুহ কিমান মানুহ, ইয়াৰ ভিতৰত বহুত মানুহ হয়। এতিয়া মই লেফ্ট চাইড টাৰ্ণিং ল'ব লাগিব। অকণমান আগৰ পৰা লেফ্ট চাইড টাৰ্ণিং ল'ম। গেট দেখিব। ইয়াৰে ভিতৰত আপোনালোকে থানাও আছে, ভাঙাগড় থানা। এইটো এইপিনেদি সোমাব লাগিব লেফ্ট চাইডেদি। এইখনে গেট। চাওক কিমান মানুহ, বহুত মানুহ হয়। নৰ্থ ইষ্টৰ এইখনে ডাঙৰ মেডিকেল হয় গভমেণ্টৰ। ভিতৰত অলপ আহিছোঁ। আকৌ এবাৰ কৈছোঁ, আপোনালোকে মোৰ ভিডিঅ'বোৰ চাই যদি ভাল পায় তেতিয়াহ'লে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। আকৌ আপোনালোকক নতুন ভিডিঅ' দিবলৈ যাতে আগ্ৰহী হওক। আজিৰ ভিডিঅ'টো এইখিনি আছিল। থেংক ইউ।